एवरीवन वेलकम बैक टू आवर चैनल ज्ञान कल्याण मैं अनन्या सत्या और आज आम नतुन चैप्टर डिस्कस लैसो क्लास टेनर चैप्टर सेवेन कंट्रोल एंड कोऑर्डिनेशन सो लेट्स स्टार्ट कंट्रोल एंड कोऑर्डिनेशन ये शब्द दूटा अर्थ दोनों कि और इहतर मजर डिफरेंस कि कंट्रोल माना इन्फ्लुएंस और अथॉरिटी ओवर माने आमार बॉडी सकलो ऑर्गन्स फंक्शन कोने कंट्रोल करे आमार ब्रेने करे हने ब्रेनर लगत स्पाइनल कॉर्डो आसे किन्तु माने आमार हात भरी खुसकहा हाते किबा एटा काम करा इफाले इंटरनल डाइजेस्टिव सिस्टम सर्कुलेशन बा आमी कथा कोआ सुआ आमी किबा एटा हुनिसु एटा मय जे कथा कय आसु मय किमान स्पीडत कथा कम ए सकलोपुर हरु डांगर सकलो फंक्शन कंट्रोल करे आमार ब्रेने इफाले कोऑर्डिनेशन यार मीनिंग হৈছে এটা অর্গানিজমৰ গাৰ ডিফৰেন্ট অৰ্গানছে একেলগে মিলি এটা প্ৰপাৰ ৰেসপন্স প্ৰডিউচ কৰা সো কন্ট্ৰোলত এটা অৰ্গানৰ অথৰিটি থাকে বাকিবোৰ অৰ্গানছৰ ওপৰত বাট কোঅৰ্ডিনেচনত সকলোৱে মিলি এটা প্ৰপাৰ ৰেসপন্স দিব আৰু এনিমেলছৰ গাত এই কন্ট্ৰোল আৰু কোঅৰ্ডিনেচন প্ৰভাইড কৰে নাৰ্ভাছ ছিষ্টেম আৰু মাস্কুলাৰ ছিষ্টেমে আৰু এইটো চেপ্টাৰত আমি মেইনলি নাৰ্ভাছ ছিষ্টেমৰ কথাই পঢ়িম কিন্তু ইয়াত নাৰ্ভাছ ছিষ্টেমৰ লগত মাস্কুলাৰ ছিষ্টেমৰ কথানো কিয় কৈছে ইয়াৰ কাৰণ হৈছে দ্য নাৰ্ভাছ ছিষ্টেম এণ্ড দ্য মাস্কুলাৰ ছিষ্টেম দিছ টু ছিষ্টেমছ দে ৱৰ্ক টুগেডাৰ এতিয়া একদম চিম্পল এটা এক্সাম্পল লৈছোঁ যে তুমি এখন প্লে'গ্ৰাউণ্ডত আছা আৰু তাত কিছুমান ল'ৰা ছোৱালীয়ে ক্ৰিকেট খেলি আছে মানে ক্ৰিকেট প্ৰেক্টিছ কৰি আছে আৰু এজন প্লেয়াৰে বলটো বহুত জোৰেৰে মাৰি পঠালে আৰু বলটো তুমি দেখিছা যে তোমাৰ ফালে আহি আছে তেতিয়া তোমাৰ ৰেছপন্স ডিফাৰেণ্ট হ'ব পাৰে তুমি বলটো ধৰিবলৈ বুলি হাতখন মেলি দিবও পাৰা নহ'লে তুমি সেই জেগাডোখৰ পৰা অকণমান আঁতৰি দিবা যাতে বলটো তোমাৰ গাত নালাগে নহ'লে তুমি হাউলি দিবা যাতে বলটো তোমাৰ ওপৰেদি পাৰ হৈ যায় নহ'লে নিজক বচাবলৈ হাত দুখন তোমাৰ গাৰ সন্মুখত আনি দিবা এতিয়া তুমিতো বলটো জাষ্ট চকুৰে দেখিছিলাহে অকল মানে তুমিতো মানে এতিয়ালৈকেতো বলটো তোমাৰ গাত আহি পৰাহি নাই চ' অকল দেখিয়ে তুমি কেনেকৈ মানে ৰেছপন্স দিব পাৰিবা ইয়াৰ কাৰণটো হৈছে আমাৰ চকুৱে যেতিয়া দেখে মানে আমাৰ তেতিয়া কি হয় আমাৰ চকুত থকা ৰিচেপ্টৰ্ছবোৰে ইনফৰ্মেশ্যনটো আনি দিয়ে আৰু সেই ইনফৰ্মেশ্যনখিনি নাৰ্ভে লৈ যায় ব্ৰেইনলৈ এতিয়া সেই ইনফৰ্মেশ্যনখিনি ব্ৰেইনত প্ৰচেছ হয় দেন ব্ৰেইনে ডিচাইড কৰিব যে কি ৰেছপন্স দিবা এতিয়া সেই ৰেছপন্সটোৰ ওপৰত ডিপেণ্ড কৰি পিনে ডিফাৰেণ্ট ছিগনেলছ ছেণ্ড কৰিব পাৰে যদি তুমি বলটো ধৰিবা তেন্তে কি হ'ব তোমাৰ হাতৰ মাছলবোৰলৈ ছিগনেল আহিব যাতে হাতখন তুমি আগবঢ়াই দিয়া আৰু তুমি বলটো ধৰিবা নহ'লে ভৰি মাছললৈ ছিগনেল দিব পাৰে যাতে তুমি ভৰিটো মুভ কৰা আৰু সেই জেগাডোখৰ পৰা যাতে তুমি আঁতৰি দিয়া এনেকৈ ডিফাৰেণ্ট ৰেছপন্স হ'ব পাৰে চ' এনেকৈয়ে আমাৰ নাৰ্ভাছ ছিষ্টেম আৰু মাস্কুলাৰ ছিষ্টেমে একেলগে মিলি কাম কৰে নাৰ্ভাছ ছিষ্টেমে ছিগনেল দিব আৰু মাছলবোৰে সেইটো এক্সিকিউট কৰিব চ' আমি এই চেপ্টাৰটোত অকল নাৰ্ভাছ ছিষ্টেমৰ কথাহে পঢ়িম ফাৰ্ষ্ট নাৰ্ভাছ ছিষ্টেম কি আমি সেইটো চাই লৈছোঁ নাৰ্ভাছ ছিষ্টেমৰ ডেফিনিশ্যন হৈছে ইট ইজ এ নেটৱৰ্ক অফ নিউৰনছ মানে নাৰ্ভাছ ছিষ্টেমত থকা চেলছখিনি কি নিউৰনছ যিয়ে ইনফৰ্মেশ্যন ট্ৰেন্সমিট কৰে which main feature is to generate, modulate and transmit information between all the different parts of the human body. Aru etu hoise nervous system definition. Yat ami okol human nervous system ro kotha he pohim. So prathomote a human nervous system duta subdivision bhag koribo pari. The first one is central nervous system or shortly jodi kwa CNS. Etu tumaloke hunibo paisa sage already CNS bidi. Then second hoise peripheral nervous system অৰ শ্বৰ্টলি পি এন এছ এতিয়া এই চি এন এছে ইনক্লুড কৰে আমাৰ ব্ৰেইন আৰু স্পাইনেল কৰ্ড বিকজ দিজ আৰ দ্য চেণ্টাৰ অফ আৱাৰ নাৰ্ভাছ ছিষ্টেম যিয়ে কণ্ট্ৰল কৰে ইফালে পেৰিফেৰেল নাৰ্ভাছ ছিষ্টেমে আমাৰ হোল বডিৰ নাৰ্ভ ফাইবাৰ্ছখিনিক ইনক্লুড কৰে মানে আমাৰ বডিত যিমানবোৰ নাৰ্ভ ফাইবাৰ্ছ আছে সেই সকলোবোৰ ইনক্লুড কৰে কোনে পেৰিফেৰেল নাৰ্ভাছ ছিষ্টেমে আৰু এই নাৰ্ভ ফাইবাৰ্ছখিনিক মেইনলি ক'ৰ পৰা ওলায় এইখিনি ব্ৰেইনৰ পৰা ওলাব নহ'লে স্পাইনেল কৰ্ডৰ পৰা ওলাব মানে চি এন এছৰ পৰা ওলাব এতিয়া চি এন এছৰ ব্ৰেইনৰ পৰা ওলোৱা নাৰ্ভ ফাইবাৰ্ছখিনি কোৱা হয় ক্ৰেনিয়েল নাৰ্ভছ আৰু ইফালে স্পাইনেল কৰ্ডৰ পৰা ওলোৱাখিনিক কোৱা হয় স্পাইনেল নাৰ্ভছ
सो पेरिफेरल नर्भास सिस्टेमे सेन्ट्रल और स्पाइनल नर्व्स और इहतर ब्रांचेस थाकिब न जिखिनि फार्डार उलाब इहतरपरा हे सकलोखिनिक इनक्लूड करे एतिया ए पी एन एस माने पेरिफेरल नर्भास सिस्टेमक माने ए नर्व्सखिनिक फार्डार सब डिवाइड करिब पारि दुटा डिविजन सो इयार सेन्सरी नर्व्से कि करे सेन्स अर्गेन्सर परा आमार बा डिफरेंट टिश्यूज बा अर्गेन्सर परा इनफर्मेशन आने सी एन एस ले माने सेन्सरी नर्व्से बडी डिफरेंट पार्टसर परा इनफर्मेशन आने कोले सी एन एस ले इफाले मोटर नर्व्से किन्तु सी एन एस परा इनफर्मेशन और सिग्नल बा अर्डर बुली कब पारो आमी डिफरेंट अर्गेन्स ले लई जाय सो सिम्पली सेन्सरी नर्व्से इनफर्मेशन आने सी एन एस ले इफाले मोटर नर्व्से सी एन एस परा सिग्नल बा इनफर्मेशन लई जाय डिफरेंट बडी पाले এতিয়া এই মটৰ নাৰ্ভছে যে চি এন এছৰ পৰা অৰ্ডাৰ আনিছে সেই অৰ্ডাৰখিনি কোলৈ আনিব তাৰ ওপৰত বেছ কৰি এগেইন দুটা টাইপত ডিভাইড কৰিব পাৰি দ্য ফাৰ্ষ্ট ওৱান ইজ ছোমেটিক নাৰ্ভাছ ছিষ্টেম এণ্ড আনাডাৰ ওৱান ইজ অট'নমিক নাৰ্ভাছ ছিষ্টেম ইয়াৰ ছোমেটিক নাৰ্ভাছ ছিষ্টেম ইট কনচিষ্ট অফ মটৰ নাৰ্ভছ হুইচ ট্ৰেন্সমিট ইম্পালচেছ ফ্ৰম চি এন এছ টু স্কেলিটেল মাছলছ এইটো হৈছে ভলণ্টেৰী ব্ৰাঞ্চ মানে আমাৰ বডীৰ ভলণ্টেৰী মাছলছবোৰলৈ ছিগনেল আনে মটৰ নাৰ্ভছে মানে আমি নিজে যিটো কণ্ট্ৰল কৰিব পাৰোঁ ইফালে অট'নমিক নাৰ্ভাছ ছিষ্টেমত মটৰ নাৰ্ভছে চি এন এছৰ পৰা ইনফৰ্মেশ্যন আনিব স্মুথ মাছলছ কাৰ্ডিয়াক মাছলছ নহ'লে গ্লেন্সলে মানে আমাৰ বডীৰ ইনভলেণ্টেৰী মাছলছখিনিলৈ আনিব যাৰ ওপৰত আমাৰ নিজৰ কোনো কণ্ট্ৰল নাই এতিয়া এই ইনভলেণ্টেৰী ব্ৰাঞ্চটোকো এগেইন ছাব ডিভাইড কৰিব পাৰি দুটা ভাগত দ্য ফাৰ্ষ্ট ওৱান ইজ চিম্পেথেটিক নাৰ্ভাছ ছিষ্টেম আৰু ইফালে পেৰাচিম্পেথেটিক নাৰ্ভাছ ছিষ্টেম ইয়াৰ চিম্পেথেটিক নাৰ্ভাছ ছিষ্টেমত মটৰ নাৰ্ভছবোৰে ছিগনেলখিনি এংজাইটি নহ'লে ফিয়েৰ এনেকুৱা ষ্টেটত আনে চ' ইয়াক ফাইট অৰ ফ্লাইট ৰেছপন্স বুলিও কোৱা হয় ইফালে পেৰাচিম্পেথেটিক নাৰ্ভাছ ছিষ্টেমত ৰিলেক্স ছিটুৱেশ্যনত ছিগনেল আনে মটৰ নাৰ্ভছে ফৰ এক্সাম্পল ধৰি লওঁ আমাৰ ছেলাইভা ছিক্ৰেট হয় বা আমাৰ ডাইজেষ্টিভ এনজাইমত ডাইজেষ্টিভ ছিষ্টেমত ডাইজেষ্টিভ এনজাইম ছিক্ৰেট হয় এইবোৰ ইনভলেণ্টেৰী একশ্যন যি ৰিলেক্স ষ্টেটত হয় আৰু ইনভলেণ্টেৰী চ' মটৰ নাৰ্ভছে এংজাইটি ফিয়াৰ ছিটুৱেশ্যনত ছিগনেল যদি আনে ইট ইজ চিম্পেথেটিক নাৰ্ভাছ ছিষ্টেম আৰু ইফালে ৰিলেক্স ষ্টেটত যদি ছিগনেল আনে তেন্তে পেৰাচিম্পেথেটিক নাৰ্ভাছ ছিষ্টেম এতিয়া ইয়াৰ ভিতৰত আমি পঢ়িম সেন্ট্রাল নার্ভাস সিস্টেমের কথা মানে আমার ব্রেইন আর স্পাইনাল কোর্ড তোমালোকর বুকত অকল ব্রেইনের কথাহে আছে সো আমি ব্রেইনের স্ট্রাকচার আর ফাংশন চাম ইফালে পিএনএস মানে পেরিফেরাল নার্ভাস সিস্টেমের নার্ভসবুর মানে নার্ভাস টিস্যুর কথা আমি চাও নার্ভাস টিস্যু ইট কনসিস্ট অফ নার্ভ সেলস আর নার্ভ সেলস আর অফ টু টাইপস নিউরনস আর নিউরোগ্লিয়া বা আমি গ্লিয়াল সেলস বলেও কোম ইয়ার নিউরন্স হয়েছে ইট ইজ দ্য বেসিক স্ট্রাকচারাল অ্যান্ড ফাংশনাল ইউনিট অফ দ্য নার্ভাস সিস্টেম অ্যান্ড দে ট্রান্সমিট ইনফরমেশন টু আদার নার্ভ সেলস মাসলস অর গ্ল্যান্ড সেলস মানে নিউরন্সে কি করে ইনফরমেশনের সিগনেল ট্রান্সমিট করে বেলেগ নার্ভ সেলস হলেও পাঠাব পারে সেই সিগনেলটো নহলে মাসলস হলেও পাঠাব পারে নহলে আমার বডিত থাকা গ্ল্যান্ড সেলসবোরও পাঠাব পারে ইফালে আছে নিউরোগ্লিয়া অর দ্য গ্লিয়াল সেলস ইহতি কোনো নার্ভ ইম্পালস মানে সিগনেল বা ইনফরমেশন কন্ডাক্ট নকরে দে ডু নট ইনিশিয়েট অ কন্ডাক্ট নার্ভ ইম্পালসেস বাট দে সাপোর্ট নারিশ অ্যান্ড প্রটেক্ট দ্য নিউরন্স সো নিউরোগ্লিয়া সেলর কাম কি নিউরন্সবোরক সাপোর্ট করা নারিশ করা অ্যান্ড আর প্রটেক্ট করা এতিয়া আমি আহিছো মেইন স্ট্রাকচার অফ দ্য নিউরন নিউরনত মেইনলি তিনটা পার্ট থাকে ডেনড্রাইট এ সেল বডি আর এক্সন সো ফার্স্ট এটো হৈছে সেল বডি সেল বডিটোর মাজত এটো দেখিছা নিউক্লিয়াস হুইচ ইজ সারাউন্ডেড বাই দ্য সাইটোপ্লাজম আর এই সেল বডি সাইটোপ্লাজমত থাকে ডিফারেন্ট সেল অর্গেনিজম সাচ এজ লাইসোজমস থাকে মাইটোকন্ড্রিয়া থাকে আর গলগি কমপ্লেক্স ইফালে ফ্রি রাইবোজমসও থাকে এটসেট্রা সেল বডি সাইটোপ্লাজমত থাকে দেন ডেনড্রাইট এইখিনি হৈছে ডেনড্রাইট দে আর দ্য রিসিভিং অর ইনপুট পোর্শনস অফ নিউরনস মানে এই ডেনড্রাইটসবোরে এটা সিগনেল রিসিভ করে আর সেই সিগনেলটো রিসিভ করে দেন
পাছ কৰিব সিলব দিলে দেন সেই সিগনেলটো যাব এক্সনেলি দেন এক্সন এইটো এডাল হৈছে এডাল দীঘল থিন আৰু সিলিন্ড্রিকেল প্ৰজেকশ্যন যিডাল ওলাইছে ক'ৰ পৰা সিল বডিৰ পৰা মানে সিল বডিৰ পৰা এই থিন প্ৰজেকশ্যনডাল ওলাইছে আৰু এই এক্সনডালৰ লেংথ হৈছে ফিউ মিলিমিটাৰো হ'ব পাৰে নহ'লে এক মিটাৰ বা তাতকৈও বেছি দীঘল হ'ব পাৰে আৰু ইমান দীঘল হোৱাৰ কাৰণে নিউৰনছ আৰ দ্য লংগেষ্ট চেল ইন হিউমেন বডি এতিয়া কিছুমান এক্সন কভাৰ্ড হৈ থাকে প্ৰটেক্টিভ ছিট দি যাৰ নাম হৈছে মাইলিন ছিট আৰু এইটো হৈছে মাইলিন ছিট ইট ছাৰ্ভছ এজ এন এক্সিলেণ্ট ইনচুলেটৰ এতিয়া এই মাইলিন ছিটখন আকৌ মাজতে ইণ্টাৰেপ্টো হৈছে কিছুমান গেপছ আছে ইয়াত আৰু এই গেপছবোৰৰ নামেই হৈছে নোড অফ ৰণভীৰ চিম্পলি এইটোৱে হৈছে এটা নিউৰনৰ ষ্ট্ৰাকচাৰ নেক্সট আমি নিউৰনৰ ডিফাৰেণ্ট টাইপছ আছে সেইটো চাম বেষ্ট অন দ্য ফাংচনছ অফ দ্য নিউৰনছ ক্লাছিফিকেশ্যন যদি চাওঁ দেন ফাংচন ইন নিউৰনছ আৰ অফ থ্ৰী টাইপছ অ'কে চেঞ্চৰি নিউৰন ইণ্টাৰ নিউৰন আৰু মটৰ নিউৰন আমি যেতিয়া নাৰ্ভাছ ছিষ্টেমৰ ক্লাছিফিকেশ্যন চাইছিলোঁ তেতিয়া পেৰিফেৰেল নাৰ্ভাছ ছিষ্টেমত দুটা টাইপৰ নাৰ্ভ পাইছিলোঁ চেঞ্চৰি নাৰ্ভছ পাইছিলোঁ আৰু ইফালে মটৰ নাৰ্ভছ পাইছিলোঁ ইয়াৰে চেঞ্চৰি নাৰ্ভছে ডিফাৰেণ্ট অৰ্গেনছৰ পৰা ইনফৰ্মেশ্যন নি দিছিলে চি এন এছক ইফালে মটৰ নাৰ্ভে আকৌ চি এন এছৰ পৰা ইনফৰ্মেশ্যন আনিছিলে ডিফাৰেণ্ট অৰ্গেনছলৈ ইয়াতো সেই চেঞ্চৰি নাৰ্ভত থকা চেঞ্চৰি নাৰ্ভছত থাকে চেঞ্চৰি নিউৰন যিয়ে ছিগনেল নিব চি এন এছলৈ এতিয়া এইখিনি চোৱা ৰিচেপ্টৰ এণ্ডিংছ চ' এইখিনি থাকিব আমাৰ বডিৰ ডিফাৰেণ্ট অৰ্গেনছত যিয়ে ইনফৰ্মেশ্যন কালেক্ট কৰিব মানে ৰিচেপ্টৰ্ছবোৰে কি কৰে ইনফৰ্মেশ্যন কালেক্ট কৰে দেন সেই ইনফৰ্মেশ্যনখিনি চেণ্ড কৰিব এই চেঞ্চৰি নিউৰনৰ মাজেৰে আৰু ফাইনেলি চেণ্ড হ'ব চি এন এছত মানে চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেমে এই ছিগনেলটো পাব মানে আমাৰ স্পাইনেল কৰ্ড আৰু ব্ৰেইনে পাব আৰু এই চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেমত মানে আমাৰ ব্ৰেইন আৰু স্পাইনেল কৰ্ডত থাকে ছেকেণ্ড টাইপ অফ নিউৰন যাৰ নাম হৈছে ইণ্টাৰ নিউৰন অৰ ৰিলে নিউৰন বুলিও ক'ব পাৰি দে আৰ লোকেটেড ইন দ্য চি এন এছ এণ্ড ইণ্টাৰ নিউৰনছ আৰ দ্য কানেক্টিং লিংক বিটুইন দ্য চেঞ্চৰি নিউৰন আৰু মটৰ নিউৰন মানে ইণ্টাৰ নিউৰনে চেঞ্চৰি নিউৰনক মটৰ নিউৰনৰ লগত কানেক্ট কৰে দেন চি এন এছৰ পৰা ছিগনেল কোনে আনিব এই মটৰ নিউৰনছে চ' দিছ ইজ দ্য মটৰ নিউৰন যিয়ে ছিগনেল আনিব ইণ্টাৰ নিউৰনৰ পৰা মানে চি এন এছৰ পৰা দেন সেই ছিগনেলখিনি নি একজন টাৰ্মিনেলে গৈ টাৰ্গেট অৰ্গেনছত দিবগৈ তোমালোকৰ বুকত এটা ডায়েগ্ৰাম আছে তাত বহুত ধুনীয়াকৈ দিয়া আছে এইটো আচলতে ৰিফ্লেক্স একশ্যন বুজাবলৈ তোমালোকৰ বুকত আছিলে ইয়াত কিন্তু থ্ৰী টাইপছ অফ নিউৰনছ বহুত ধুনীয়াকৈ দেখুওৱা আছে ডায়েগ্ৰামটো যদি আমি চাওঁ এইটো হৈছে এটা গৰম চচপেন ইয়াত পানী উতলি আছে আৰু ধোঁৱা ওলাই আছে ইয়াত আৰু এইখন ধৰি লোৱা তোমাৰ হাতখন আৰু তোমাৰ হাতখন বাই চান্স এই গৰম চচপেনটোত লাগি গ'ল আৰু গৰম বস্তুটো চোৱাৰ লগে লগে তুমি কি কৰিবা হাতখন তাৰ পৰা আঁতৰাই আনিবা এতিয়া চ' তাত কি হ'ল আমি যদি সেইটো চাওঁ যে আমাৰ ফিংগাৰ টিপছত ৰিচেপ্টৰ্ছ আছে ফিংগাৰ টিপছত ৰিচেপ্টৰ্ছ আছে মানে আমাৰ ফিংগাৰ টিপছৰ স্কিনত ৰিচেপ্টৰ্ছ আছে আমাৰ স্কিনত ডিফাৰেণ্ট টাইপছৰ ৰিচেপ্টৰ্ছ থাকে কিছুমান ৰিচেপ্টৰ্ছে টেম্পাৰেচাৰ ডিটেক্ট কৰিব পাৰে কিছুমান ৰিচেপ্টৰ্ছে প্ৰেচাৰ ডিফাৰেঞ্চটো ডিটেক্ট কৰিব পাৰে কিছুমানে পেইন ডিটেক্ট কৰে চ' এইটো ক্ষেত্ৰত টেম্পাৰেচাৰ ডিটেক্ট কৰা ৰিচেপ্টৰ্ছখিনিয়ে ইনফৰ্মেশ্যন চেণ্ড কৰিব যে এই পেনখনৰ টেম্পাৰেচাৰটো নৰ্মেল টেম্পাৰেচাৰতকৈ বহুত বেছি হৈ আছে মানে পেনখন গৰম হৈ আছে সেই ইনফৰ্মেশ্যনটো ক'লৈ যাব আমাৰ চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেমলৈ যাব মানে আমাৰ ব্ৰেইনলৈ যাব আমাৰ স্পাইনেল কৰ্ডলৈ যাব ইয়াত কিন্তু ব্ৰেইনলৈ যোৱা দেখুওৱা নাই অকল চি এন এছলৈ চি এন এছৰ স্পাইনেল কৰ্ডত যোৱাহে দেখাইছে এইকাৰণে কাৰণ এইটো ডায়েগ্ৰাম আমি ৰিফ্লেক্স একশ্যনৰ ডায়েগ্ৰাম এটা চাই আছোঁ ৰিফ্লেক্স একশ্যনৰ কথা মই পিছত বুজাম কিন্তু এতিয়া মেইনলি আমি ফ'কাছ কৰিম এই চেঞ্চৰি নিউৰন মটৰ নিউৰন আৰু এই চি এন এছত যে আছে ৰিলে নিউৰন বা ইণ্টাৰ নিউৰন বা এছ'চিয়েশ্যন নিউৰন ইয়াৰ ওপৰত আমি মেইনলি ফ'কাছ কৰিম চ' ইয়াত কি হ'ল যে চেঞ্চৰি নিউৰনে ইনফৰ্মেশ্যনখিনি নি চি এন এছৰ ৰিলে নিউৰনক দিলে দেন ৰিলে নিউৰনে ছিগনেল দিব যে হাতখন আঁতৰাই আনিব লাগে লগালগ
নহ'ল তো তোমাৰ হাতখন জ্বলি যাব। সো সেই সিগনেলটো কোনে আনিব? আমাৰ মটৰ নিউৰনে আনিব। মটৰ নিউৰনে CNSৰ পৰা সেই সিগনেলটো আনিব এফেক্টৰ মাছললৈ। ইয়াত এফেক্টৰ মাছল কি? আমাৰ আমাৰ হাতৰ মাছলখিনি। তো ইয়াত ইয়াত হৈছে এফেক্টৰ আমাৰ এই হাতৰ মাছল। সো এই মাছলবোৰে যেতিয়া সিগনেল পাব, মানে CNSৰ পৰা যেতিয়া সিগনেল পাব যে হাতখন অঁতৰাই দিব লাগে, লগালগ তুমি কি কৰিবা, হাতখন অঁতৰাই দিবা। ইয়াত আমি ব্ৰেইনৰ পাৰ্টিচিপেশ্যনটো দেখা নাই ৰিফ্লেক্স একশ্যনৰ কাৰণে, বাট বাকীবোৰ ফাংচনত কি হয়, তোমাৰ ৰিচেপ্টৰ্ছখিনিয়ে ইনফৰ্মেশ্যনটো চেঞ্চৰি নিউৰনেদি গৈ CNSক দিব, মানে CNSৰ স্পাইনেল কৰ্ড আৰু ব্ৰেইনক দিব। দেন ব্ৰেইনে সেইটো প্ৰচেছ কৰি দেন এগেইন অৰ্ডাৰ এটা পঠাব এফেক্টৰলৈ। এনেকৈ আমাৰ এটা হোল প্ৰচেছ চলি থাকে। সো এইটো ভিডিঅ'ত আমি মেইনলি নাৰ্ভাছ ছিষ্টেমৰ ক্লাছিফিকেশ্যন, দেন নিউৰনৰ ষ্ট্ৰাকচাৰ আৰু নিউৰনৰ টাইপ চালোঁ। নেক্সট ভিডিঅ'টোত আমি চাম ব্ৰেইনৰ ষ্ট্ৰাকচাৰ, দেন ৰিফ্লেক্স একশ্যন।